বুধবাৰে দৃশ্যমান হ'ব এক বিৰল মহাজাগতিক পৰিঘটনা। 150 বছৰৰ মূৰত সন্ধিয়াৰ আকাশত দৃশ্যমান হ'ব এই বিৰল দৃশ্য। বুধবাৰে দৃশ্যমান হ'ব এক বিৰল মহাজাগতিক পৰিঘটনা। 150 বছৰৰ মূৰত সন্ধিয়াৰ আকাশত দৃশ্যমান হ'ব এই বিৰল দৃশ্য। চন্দ্ৰই পৃথিৱীৰ চৌদিশে উপবৃত্তকাৰ পথত ঘূৰোতে কেতিয়াবা পৃথিৱীৰ একেবাৰে ওচৰ চাপে, তেতিয়া উজ্জ্বল হৈ পৰে চন্দ্ৰ। এই সময়ত 30% অধিক উজ্জ্বল হৈ পৰে চন্দ্ৰটো। এনে এটা উজ্জ্বল চন্দ্ৰই বিশ্ববাসীয়ে দেখিব বুধবাৰে। চন্দ্ৰৰ এই অৱস্থাক কোৱা হয় ছুপাৰমুন। এই ছুপাৰমুন অৱস্থাতে পূৰ্ণগ্ৰাস চন্দ্ৰগ্ৰহণো হ'ব। সেই সময়ত চন্দ্ৰটো হ'ব তাম্বৰণীয়া। চন্দ্ৰৰ এই ৰূপেই ৰেড মুন। ছুপাৰমুন, ব্লু মুন আৰু ৰেড মুন খালী চকুৰে চাব পৰা যাব। এই বিৰল পৰিঘটনাৰ সাক্ষী হৈ ৰ'ব পাৰিব অসমবাসীয়েও। এই সময়ত পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্ব হয় গৈ 3,56,000 কিলোমিটাৰ। এই চন্দ্ৰগ্ৰহণৰ দিনাখনেই চন্দ্ৰটো ছুপাৰমুন অৱস্থাত থাকিব আৰু লগতে এই চন্দ্ৰগ্ৰহণটো ব্লু মুন হিচাপেও আমি দেখিম। আৰু ইয়াৰ লগতে মানে চন্দ্ৰটো যেতিয়া সম্পূৰ্ণ ঢাকি দিয়ে তাক সেই তাম্বৰণে হিচাপেও দেখিম, ব্লাড ৰেড মুন। বুধবাৰে সন্ধিয়া 5:18 আৰম্ভ হ'ব পূৰ্ণগ্ৰাস চন্দ্ৰগ্ৰহণ। এই চন্দ্ৰগ্ৰহণটো আৰম্ভ হ'ব সন্ধিয়া 5:18 আৰু পূৰ্ণগ্ৰাস আৰম্ভ হ'ব 6:21ৰ পৰা 7:38লৈকে চলি থাকিব পূৰ্ণগ্ৰাস। কাৰণে 1:16 জুৰি চলিব আৰু গোটেই গ্ৰহণটোৰ পৰিসমাপ্তি ঘটিব 8:42। গুৱাহাটী তাৰকাগৃহই অসম বিজ্ঞান সমিতিৰ সহযোগত এই বিৰল মহাজাগতিক পৰিঘটনা দেখুওৱাৰ ব্যৱস্থা কৰিছে। গুৱাহাটী তাৰকাগৃহই মানে এই চৌহদৰ পৰা মানে এই তাৰকা এই ছায়েন্স ছ'চাইটি, অল ইণ্ডিয়া পিপলছ ছায়েন্স নেটৱৰ্ক আৰু প্ৰাগজ্যোতি ছেমেষ্টাৰ জ্যোতি বিজ্ঞানৰ সহযোগত আমি দেখুওৱাৰ ব্যৱস্থা কৰিছোঁ। Yeah.